नमस्कार বন্ধু বান্ধৱী সকল, উন্নত বিনিলে মই আপোনাক স্বাগত জানাইছো। আজি জুবিন গাৰ্গে কিছু সময় আগতে এটা বিশেষ উপহার দিলে অসমবাসীক। আহকচোন চাওঁ কিনো উপহার দিলে, তেওঁৰ মুখেৰে শুনো। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব। কাষত ছাবস্ক্রাইব বুলি লিখা থাকে আৰু বেল আইকনটো হিট কৰি দিব, তেতিয়াহ'লে মই দিয়া ভিডিঅ' আপোনালোকৰ ওচৰত আগতীয়াকৈ পাব আৰু লাইক এটা কৰিব। নমস্কাৰ, মই জুবিন গাৰ্গে কৈছো আৰু প্ৰত্যেকজন অসমীয়াৰ বাবে এটা সুখবৰ, আমি ৰিচেণ্টলি এটা নতুন এপ আমি ডেভেলপ কৰিছোঁ যাৰ নাম একা ডট কেয়াৰ, EKA.CARE, একা ডট কেয়াৰ, য'ত আপোনালোকে গোটেই ইণ্ডিয়াৰ প্ৰায় 500তকৈ অধিক ডক্টৰৰ লগত কথা পাতিব পাৰিব, ডিছকাশ্যন কৰিব পাৰিব, আপোনালোকে উপদেশ ল'ব পাৰিব ক'ভিডৰ প্ৰব্লেমৰ বাবে, যাৰ যি যি প্ৰব্লেম হৈছে। চ' এইটো এটা ধুনীয়া প্লেটফৰ্ম আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ, ফ্ৰী চাৰ্ভিচ। লগ ইন কৰক একা ডট কেয়াৰত আৰু তাৰ পৰা যি যি আপোনাৰ প্ৰব্লেম আপোনালোকে ডিছকাছ কৰক ডক্টৰৰ লগত, কি দৰৱ খাব লাগে, কেনেকৈ থাকিব লাগে, কথা পাতক। আৰু আমি সদায় আছোঁ আপোনাৰ লগত। জয় অসম, থেংক ইউ এণ্ড লাভ ইউ।